morning and welcome to a new vlog. Aji ratipua kiman baisi janu 6:30 man baisi theke ami jabol laisu airport itimadhe thumbnail aru title dekhi apnalke gom paisu je ami first time family vacation without ma mane mondi moi aru ridhi kitao vacationer goi pare ami ajileke joleke goisu hodai herite goisu mane kamor karone actually goi asu ridhi jabo har pisar par but aji first time ami tinta It's a surprise actually. Tai gomu na pai je ami phuri bole jam boli. To tai ami suddenly tai ghole ahar plan asle. To tai ghole aisle. Tai khali koslu kapur gani alo bolu aidi. Tai ki ami kobale goi asu jole goi asu tai gom pai. Apunalo to ami alap pisot kom ami kole goi asu. But now super excited. Airport le deri hoise. Let's go. Ma bye bye. এতিবা 7টা বজাতে সব রেডি হৈ উলাই গছো ঘৰৰ পৰা এয়ারপোর্টলে সময় লাগিব প্ৰায় 40 টু 45 মিনিটছ আৰু ৰিধিক অকমান হুনকালে জগাই দিব লগা হল কাৰণ টাইক কিবা এটা খোৱাই ৰেডি কৰাই লৈ আহিছো ইয়াতে বহিবা ইয়াতে বহিবা ৱাও আমাৰ ৰেডি আছে কি ৰিধি যেতিয়া 7 মাহ আছিল তেতিয়া আপোনাক ব্লগত দেখিছিল ফার্স্ট টাইম নিনি যাবা আহা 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 নো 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 ওকে নো ৰিধি যেতিয়া 7 or 8 months আছিলে তেতিয়া ফাৰ্ষ্ট টাইম ৰিধি ফ্লাইটত উঠিছিলে আৰু ফেমিলি ভেকেশ্যন হিচাপে এতিয়া তাই কি কৰে নাজানো আৰু যি দিয়ে দিব অৱস্থাটো বেয়া কৰি দিব মামা মামা তাই টোপনি আহিছে চাচোন যদি আমি সাডেনলি ভেকেশন প্ল্যান কৰিলো তথাপিতো আমাৰ এটা ভয় আছিলে যে ফ্লাইটত কি হ'ব কাৰণ প্ৰায় 6 ঘণ্টাৰ ফ্লাইট আৰু 6 ঘণ্টাকৈ সময় মানে ৰিধিক এডুখৰ জেগাত বহুৱাই থৈ দিয়া ইমান ইজি নাছিলে সেইকাৰণে আমি অকণমান সেইটোত ভয়ো খাই আছিলোঁ বাট যি হ'ব হ'ব দেখোঁ যে বহুত মানুহে সৰু সৰু ল'ৰা ছোৱালী লৈ ট্ৰেভেল কৰে আমিও এক্সপেৰিমেণ্ট হিচাপেই লৈছিলোঁ সেইকাৰণে এইটো ভ্লগত সেইখিনি এক্সপিৰিয়েঞ্চ শ্বেয়াৰ কৰিম এইটো গুৱাহাটীৰ পৰা দিল্লীলৈ ফাৰ্ষ্ট ফ্লাইটৰ টেক অফ আছিলে আৰু এইটো টেক অফত ৰিধি অকণমান আমনি কৰিলে তাই টোপনিও আহিছিলে গতিকে ফ্লাইট যেতিয়া ষ্টেবল হ'ল ওপৰত গ'ল আৰু তেতিয়া মানে ছিট বেল্ট খোলাৰ পাছত মই ৰিধিক গান গাই গাই নিচুকনি গীত গোৱাই গোৱাই শুৱাই আছোঁ উপায় নাই কাৰণ তাই টোপনি যাব লাগিব টোপনিও ধৰিছে ফ্লাইটত লাগিছে ৰাতিপুৱা আধা টোপনিত জগাই লৈ আহিছোঁ কান্দিলে তাৰপৰা কৈ দিছে এতিয়া আমি জাষ্ট ভাবিছোঁ যে তাই যদি দুঘণ্টালৈকে গতিকে আমি বাচি গ'লো আদাৰৱাইজ আমি এইটো কিবাকিবি এনাউন্সমেণ্টবোৰ হৈ আছিলে কাৰণে তাই বেছি সময় নুশুলে 1 ঘণ্টামান শুয়ে সাৰ পাই গ'ল তাৰপিছত কাৰ্টুন চাই আছে অকণমান সময় জাষ্ট কাৰ্টুন চাবলৈ দি তাৰপিছত তাইৰ লগত আমি খেলা ষ্টাৰ্ট কৰিলোঁ গোটেইকেইটাই লগ লাগি আছিল যে এনি হাও তাইক খেলাই ৰাখিব লাগে আৰু এনেকৈ আহি আহি আমি দিল্লী এয়াৰপৰ্টত লেণ্ড কৰিলোঁ ইয়াত আমাৰ লে অভাৰ আছে প্ৰায় 1 ঘণ্টা আৰু এই 1 ঘণ্টা সময় আমি ইয়াত ৰৈ থাকিব লাগিব ফ্লাইটৰ পৰা নামিবলৈ নিদিয়ে গতিকে ভাবিলোঁ এই সময়খিনিত ফ্লাইটত বেলেগ মানুহ কোনো নাই মাত্ৰ বেলেগ দুজন মানুহ আছিলে এইখিনি সময় বেষ্ট টাইম আছিল ৰিধিক ফ্লাইটত কমফৰ্টেবল কৰোৱাৰ গতিকে তাইক আমি এই জুচটো তাইক কেবিন ক্ৰুৰ পৰা ফ্ৰীতে আনিছে দেই এই কেবিন ক্ৰুৱে মৰমতে তাইক ফ্ৰীতে জুচ দিছে আৰু খাই খাই তাই গোটেই ফ্লাইটখন ঘূৰিছে আটাইতকৈ ইম্পৰ্টেণ্ট কথাটো হৈছে সিহঁতি ভোকত থাকিব নালাগে আৰু টোপনি মানে ক্লিয়াৰ হৈ থাকিবলৈ তেতিয়া একদম আমনি নকৰে আমি ৰিধিৰ কাৰণে তাইক খোৱা ইনাফ ফুড লৈ আহিছিলোঁ আৰু টেক অফ আৰু লেণ্ডিঙত সদায় কিবা এটা খাবলৈ দিব লাগে ৰিধি পূৰা ঘূৰি ফুৰিছে ইয়াতে আমাৰ ফ্লাইট একচুৱেলি এখন ইয়াতে ষ্টপেজ এটা আছে আৰু ইয়াৰ পিছত আমি আমাৰ ডেষ্টিনেশ্যন পাম ডেষ্টিনেশ্যনলৈ আৰু 3 ঘণ্টা আৰু মেডাম ঘূৰি ফুৰিছে গোটেই ফ্লাইটখন এতিয়া চাফা কৰিছে কিবা কৰিছে যে তাই ঘূৰি পগলা হৈছে নিজৰে ফ্লাইটে ফিল্টাৰ আছে তাই কেনেকুৱা লাগিলে আমাৰ ডাঙৰৰো হয় টেক অফ আৰু লেণ্ডিঙত কাণখন তাল মাৰি ধৰে যদি কিবা এটা খাই থাকে সেইটো ললিপপ হ'ব পাৰে চকলেট হ'ব পাৰে এনিথিং বা বটল ফিডিং হ'ব পাৰে ফিডিঙো কৰাব পাৰে
তাইক খেলোৱাৰ শেষ কৰি তাৰপিছত আমাৰ নেক্সট ফ্লাইটত যেতিয়া ষ্টাৰ্ট কৰিলোঁ তেতিয়া মই তাইৰ কাৰণে পেপাৰ পেঞ্চিল এইবিলাক লৈ আহিছিলোঁ, সেইবিলাকেৰে তাইৰ লগত খেলা ষ্টাৰ্ট কৰি দিলোঁ। আমাৰ আটাইতকৈ ডাঙৰ চিন্তাটো আছিল যে ফ্লাইটত যদি ৰিধিয়ে কান্দে বা আমনি কৰে কি হ'ব, কাৰণ সেয়াতো আৰু ৰখাব নোৱাৰি আৰু বেলেগ মানুহক আমনি কৰিবলৈও ভাল নালাগে। কিন্তু সময়ে সময়ে তাইৰ খোৱা বস্তুখিনি দি তাই এণ্টাৰটেইন হোৱা কামখিনি কৰি আহি খেলি ধূলি 6 ঘণ্টাৰ ফ্লাইট ছাকচেছফুলি আমি পাৰ কৰি আহিলোঁ। এণ্ড উফ, ইটছ এ বিগ ৰিলিফ ফৰ আছ। আৰু ফাইনেলি আমি আহি পালোঁ আমাৰ ডেষ্টিনেশ্যন, যিটো আপোনালোকক মই মোৰ নেক্সট ব্লগটোত জনাম। আৰু নেক্সট ব্লগটো খুব সোনকালে আপোনালোকলৈ দি আছোঁ, এইটো ব্লগত আই প্ৰমিছ, মই দেৰি নকৰোঁ, খুব সোনকালে এইটো ব্লগ মই আপোনালোকলৈ দিম। আৰু তেতিয়ালৈকে আপোনালোকে গেছ কৰক যে আমি কলৈ গৈছোঁ। বহুত দূৰলৈ যোৱা নাই, ভাৰতৰ ভিতৰতে আছোঁ, ভাৰতৰ বাহিৰলৈ আমি যোৱা নাই। কলৈ গৈছোঁ গেছ কৰক। টিল দেন আমাৰ ব্লগ চাই থাকিব। যিসকলে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ডু লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব আৱাৰ চেনেল।